এবাৰ গোলাঘাটত বান্ধি থোৱা অৱস্থাত তেজেৰে লুতুৰি পুতুৰি অৱস্থাত এজন যুৱকক পেলাই থৈ যোৱা হৈছে। আমি দৃষ্টান্ত দেখুৱাইছো ৰাজপথৰ মাজতে বান্ধি থোৱা অৱস্থাত তেজেৰে লুতুৰি পুতুৰি অৱস্থাত এজন যুৱকক কোনো অচিনাকি দুৰ্বৃত্তই বান্ধি থোৱা অৱস্থাতে পেলাই থৈ গৈছে আৰু তাৰ পাছতে অঞ্চলজুৰি তীব্ৰ প্ৰতিক্ৰিয়া বিৰাজ কৰিছে। দৃষ্টান্ত আমি লৈ আছো এই মুহূৰ্তত ঘটনা সংঘটিত হৈছে গোলাঘাটত। গোলাঘাটত স্বাস্থ্য লোক ঘটনা সংঘটিত হৈছে তেজেৰে লুতুৰি পুতুৰি অৱস্থাত এজন যুৱকক উদ্ধাৰ কৰা হৈছে। ৰাজপথ পেলাই থৈ যোৱা হৈছে যুৱকজনক কিন্তু দুৰ্বৃত্তই বান্ধি থোৱা অৱস্থাত তেজেৰে লুটি লুতুৰি পুতুৰি অৱস্থাত এনেধৰণে পেলাই থৈ গৈছে। দৃশ্য আমি দেখুৱাইছো এই মুহূৰ্তত নিশা গোলাঘাটৰ টি এফ ৰোডত এই চাঞ্চল্যক ঘটনা সংঘটিত হৈছে। চলন্ত গাড়ীৰ পৰা অচিনাক্ত দুৰ্বৃত্তই পেলাই থৈ গৈছে এজন যুৱকক। ৰাস্তাৰ কাষতে পেলাই থৈ যোৱা হৈছে আৰু তাৰ পাছতে এই যুৱকজনক কেন্দ্ৰ কৰি সৃষ্টি হৈছে চাঞ্চল্যৰ। প্ৰথম অৱস্থাত মানসিকভাৱে সামান্য অস্থিৰ হৈ আছিল যুৱকজন, যাৰ বাবে নিজৰ পৰিচয়ো সম্পূৰ্ণকৈ দিব পৰা নাছিল যুৱকজনে। আৰু পিছলৈ যুৱকজনে উল্লেখ কৰা মতে তেওঁৰ নাম কৃষ্ণ কৰ আৰু ঘৰ হৈছে কাৰ্বি আংলং জিলাৰ জলামৰাত। কোনে তেওঁক এইদৰে আক্ৰমণ কৰি কিয় পেলাই থৈ গ'ল একো ক'ব পৰা নাই যুৱকজনে। আৰু অৱশেষত স্থানীয় ৰাইজে উদ্ধাৰ কৰিছে। স্থানীয় ৰাইজৰ তৎপৰতাত আৰক্ষীক অৱগত কৰা হৈছে আৰু চমজাই দিয়া হৈছে যুৱকজনক। পিছে ঘটনাৰ আঁৰৰ ৰহস্য বৰ্তমানেও অজ্ঞাত। আৰু নিশা গোলাঘাটৰ ডি এফ ৰোডত চাঞ্চল্যক ঘটনা সংঘটিত হৈছে। এজন যুৱকক উদ্ধাৰ কৰা হৈছে। অৱস্থাত বান্ধি থোৱা অৱস্থাত চলন্ত গাড়ীৰ পৰা ৰাস্তাত পেলাই থৈ গৈছে এজন যুৱকক। আৰু তাৰ পাছতে স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰাৰ লগে লগে সোধা পোছা কৰাত যুৱকজনে মানসিকভাৱে কিছু পৰিমাণে অস্থিৰ হৈ আছিল, যাৰ বাবে তেওঁ নিজৰ পৰিচয় দিব পৰা নাছিল। তেওঁ কোনে এনেধৰণে আচলতে বান্ধি থৈ পেলাই থৈ গৈছে, কিয় পেলাই থৈ গৈছে, সেই সন্দৰ্ভত একো ক'ব নোৱাৰিলে যুৱকজনে। আৰু যুৱকজনক ইতিমধ্যে আৰক্ষীয়ে গতাই দিয়া হৈছে, তদন্ত আৰম্ভ কৰা হৈছে। কিন্তু কিয় আচলতে এনেধৰণৰ পৰিস্থিতিৰ সৃষ্টি হ'ল বা কিয় যুৱকজনক পেলাই থৈ যোৱা হ'ল, কিয় এনেধৰণে বান্ধি তদন্ত গাড়ীৰ পৰা যুৱকজনক পেলাই থৈ গৈছে, সেই সন্দৰ্ভত বৰ্তমানেও কোনো তথ্য পোহৰলৈ অহা নাই। আৰক্ষীয়ে ইতিমধ্যে আৰম্ভ কৰিছে আৰু নিশাই ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈছে। গৈ স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰাৰ লগে লগে সোধা পোছা কৰাৰ পাছতে আৰক্ষীয়ে খবৰ দিছিল আৰু আৰক্ষী আহি উপস্থিত হৈছে। আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে আৰু যুৱকজনক থানালৈ গৈছে বিচাৰিব পৰা গৈছে। আৰু যুৱকজনে পিছলৈ উল্লেখ কৰিছে যে তেওঁৰ নাম কৃষ্ণ কৰ আৰু ঘৰ হৈছে কাৰ্বি আংলং জিলাৰ দলামৰাত। কোনে তেওঁক এইদৰে আক্ৰমণ কৰিছে বা কিয় এনেদৰে বান্ধি থৈ পেলাই থৈ যোৱা হ'ল একো বৰ্তমান পৰ্যন্ত যুৱকজনে ক'ব পৰা নাই। কিছু পৰিমাণে মানুহ মানসিকভাৱে অস্থিৰ হৈ আছে আৰু যুৱকজনক কালি নিশাই গোলাঘাটত উদ্ধাৰ কৰা হৈছে। গোলাঘাটৰ জি এফ ৰোডত চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে আৰু যুৱকজনক উদ্ধাৰ কৰাৰ পাছতে চাৰিওদিশে আচলতে তীব্ৰ প্ৰতিক্ৰিয়া বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। ভাষ্য আহি পৰিছে, ভাষ্য আমি এই মুহূৰ্তত আগবঢ়াইছো। কার্বি মানুহ, কার্বি আংলং নি তোমার ঘর? দিফু নে বোকা জান? এই তুমি কোর পর আহি আছিলা? এখানে আইছিল না, কার লগত আইছিলা? আপনি পলে কইছিলা? হ্যাঁ পলে কই আছিলা? পলে নাই দিও। তোমাক কোনে বান্ধিলে এনেকে? আই বন্ধা। হ্যাঁ আই বন্ধা। তো এই গুটে রসি পড়ি আছে তোমার মুখত তেজ, দে কোনে মারিলে তোমাক? কৃষ্ণা গড়। ঘৰত কোন কোন আছে? মা আছে, দেউতা আছে। ইয়ালে কেনেকে আহিলা? আহিলো আৰু। মাৰিলে কোনে তোমাক? গাড়ি ভিতৰত মাৰিছে কথাটো এইটোৱে। কাৰ্বি আংলং কথা কৈছে, বোলে কাৰ্বি আংলং পৰা আহিছে বোলে, এইটো কথা কৈছে। ঘৰটো দেউতাৰ নাম কৈ নিজৰ নাম টাটা এচি গাড়ী আছিলে, আধা ঘণ্টা আগত বাহানি ভৰাব দোকানত যাওঁগে আমি। ঢাপকে পৰিলে মানে বস্তু গাড়ী বা কিবা পৰিলে নেকি, লড গাড়ী আছিলে, তাকে গাড়ীটো আগলৈ গুচি গ'লে। এই টিমটো আছে যে, এ টি এমটো এ টি এম আছে যে, তালৈ গুচি গ'ল। দেখিছোঁ মানুহ এজন পৰি আছে উল্টাকে উভতি। হাত ভৰি বন্ধা আছিলে, হাত ভৰি পৰি আছে আৰু কিবা তেজ ওলাই আছে।
যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7 0 99 17